নমস্কাৰ মই প্ৰণীতা সুতিয়ে লৈ আহিছো এই মুহূৰ্তৰ বিগ পলিটিকেল ব্ৰেকিং নিউজ উল্লেখ কৰিব লাগিব যে বিজেপিক মুছলমানৰ ভোট নালাগে কিন্তু পিছদুৱাৰী দি বিচাৰিছে বিজেপিয়ে মুছলমানৰ ভোট আমি উল্লেখ কৰিব বিচাৰিছো যোগী আদিত্যনাথ চৰকাৰ উত্তৰ প্ৰদেশত এতিয়া মুছলমানৰ ভোট প্ৰয়োজন হৈছে বিজেপিক হেহতীয়া খবৰ উত্তৰ প্ৰদেশৰ পৰা বিজেপিক এতিয়া প্ৰয়োজন হৈছে মুছলমানৰ ভোট নিৰ্বাচনী বৈতৰণি পাৰ হ'বলৈ তেওঁলোকক এতিয়া লগা হৈছে মুছলমানৰ ভোট নহ'লেও নিৰ্বাচনী বৈতৰণি তেওঁলোকে পাৰ হ'ব নোৱাৰে আগদুৱাৰেদি নহয় কিন্তু তেওঁলোকক পিছদুৱাৰেদি মুছলমানৰ ভোট লাগে আৰু চলি আছে মুছলমান ভোটৰ অংক উত্তৰ প্ৰদেশত মুছলমানক একত্ৰিত কৰিবলৈ বিজেপি এতিয়া সাজু হৈছে তেওঁলোকে এতিয়া অংক কৰিছে এই সন্দৰ্ভত তেওঁলোকে ইতিমধ্যে বহু মিটিং কৰিছে উত্তৰ প্ৰদেশত মুছলমানক এৰি তেওঁলোকে জিকিব নোৱাৰে নিৰ্বাচন উত্তৰ প্ৰদেশ নিৰ্বাচনত মুছলমানক এটাও টিকট নিদিয়াৰ টাৰ্গেট লোৱা বিজেপিয়ে কিন্তু এতিয়া মুছলমানৰ ভোট বিচাৰিছে কট্টৰ হিন্দুত্ববাদী নেতাগৰাকীয়ে এতিয়া বিচাৰিছে মুছলমানৰ ভোট যোগী আদিত্যনাথ চৰকাৰে বিচাৰিছে মুছলমানৰ ভোট সমাজবাদী দলতকৈ মুছলমানক আগস্থান দিয়া দলটোৱে এতিয়া বিচাৰিছে মুছলমানৰ ভোট উত্তৰ প্ৰদেশত বিজেপিৰ তিনিজন মুছলমান নেতা বিধানসভাৰ সদস্য আছিল কিন্তু শেহতীয়াকৈ আৰু এজনক যোগ কৰা হৈছে উত্তৰ প্ৰদেশত এতিয়া শেহতীয়াকৈ বিজেপিয়ে তাৰিক মনছুৰক সদস্য পদ দিয়াৰ পাছতে মুছলমান সদস্যৰ সংখ্যা হ'লগৈ চাৰিজন আৰু তেওঁলোকে অংক কৰিছে যে তেওঁক এইদৰে যোগ কৰাৰ পাছত হয়তো মুছলমান ভোট আৰু যোগ হ'ব তেওঁলোকৰ দলটোত মুছলমান নেতাক বিধান পৰিষদলৈ প্ৰেৰণ কৰাৰ ৰণনীতি এতিয়া বিজেপিৰ তেওঁলোকৰ এই ৰণনীতি যে তেওঁক যোগ কৰাৰ লগে লগে আৰু বহু ভোট তেওঁলোকৰ দললৈ আহিব মুছলমান জনতাক নিৰ্বাচনত একত্ৰিত কৰাৰ লক্ষ্যৰে ৰণনীতি তৈয়াৰ কৰিছে উত্তৰ প্ৰদেশ বিজেপিয়ে উত্তৰ প্ৰদেশ বিজেপি চৰকাৰে সদস্য পদ দিলে মহসিন ৰাজাক আৰু মহসিন ৰাজাক দিয়াৰ পাছতেই হয়তো তেওঁলোকে ভাবিছে যে আৰু অধিক মুছলমান ভোট তেওঁলোকে পাই যাব ভাৰতীয় জনতা পাৰ্টীৰ এয়া ৰণকৌশল সদস্য পদ দিলে বুক্কাল নবাব দানিছ আজাদ আনচাৰী তাৰিক মনছুৰক আৰু তাৰিক মনছুৰক তেওঁলোকে কিয় সদস্য পদ দিলে কাৰণ তেওঁলোকক লগা হৈছে এতিয়া মুছলমানৰ ভোট বিজেপিক এতিয়া কেৱল মুছলমান ভোট লাগে কট্টৰ হিন্দুত্ববাদী নেতা যোগী আদিত্যনাথে বিভিন্ন সময়ত কয় যে মুছলমানৰ ভোটৰ প্ৰয়োজন নাই মুছলমানৰ ভোট আমাক নালাগে কট্টৰ হিন্দুত্ববাদী নেতাগৰাকীয়ে বিভিন্ন ভাষণত উল্লেখ কৰি গৈছে যে মুছলমানৰ ভোটৰ কোনো প্ৰয়োজন নাই হিন্দু ৰাষ্ট্ৰ বনোৱাৰ যি কৌশল সেই কৌশলত তেওঁলোকে কৈ গৈছে মুছলমানৰ কোনো প্ৰয়োজন নাই দেশখনত কিন্তু এতিয়া তেওঁলোকৰ আগদুৱাৰী দি নহয় পাঁচদুৱাৰী দি হ'লেও মুছলমানৰ ভোট তেওঁলোকক লাগে নিৰ্বাচনী বৈতৰণি পাৰ হ'বলৈ তেওঁলোকক মুছলমানৰ ভোটৰেই প্ৰয়োজন হৈছে আৰু সেইবাবে তেওঁলোকে অংক কৰিছে পূৰ্বতে তিনিজন সদস্য পদ আছিল আৰু এজন যোগ কৰিছে যাতে তেওঁলোকে আৰু অধিক মুছলমান ভোট কালেক্ট কৰিব পাৰে আৰু সমাজবাদী দলতকৈ মুছলমানক আগস্থান দিয়া দলটোৱে হৈছে বিজেপি আৰু ভাৰতীয় জনতা পাৰ্টীয়ে যিমানেই নকওক যে মুছলমানৰ ভোট নালাগে কিন্তু শেষত গৈ নিৰ্বাচনী বৈতৰণি পাৰ হ'বলৈ তেওঁলোকক মুছলমানৰে ভোট লাগে উত্তৰ প্ৰদেশত বিজেপিৰ তিনিজন মুছলমান নেতা বিধানসভাৰ সদস্য আছিল আৰু শেহতীয়াকৈ তেওঁলোকে এজনক যোগ কৰিছে শেহতীয়াকৈ বিজেপিয়ে তাৰিক মনছুৰক সদস্য পদ দিয়াৰ পিছতে মুছলমান সদস্যৰ সংখ্যা এতিয়া চাৰিজন হ'লগৈ তেওঁলোকে এতিয়া বিচাৰিছে নিৰ্বাচনী বৈতৰণি পাৰ হ'বলৈ কেৱল মুছলমানৰ ভোট মুছলমান নেতাক বিধান পৰিষদলৈ প্ৰেৰণ কৰাৰ ৰণনীতি বিজেপিয়ে লৈছে ৰণকৌশল প্ৰস্তুত কৰিছে আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত প্ৰতিটো দলে যিটো সময়ত টঙালি বান্ধিছে ভাৰতীয় জনতা পাৰ্টীৰো বহু ৰণকৌশল আছে কট্টৰ হিন্দুত্ববাদী নেতা যোগী আদিত্যনাথে যিমানেই নকওক যে মুছলমানৰ কোনো প্ৰয়োজন নাই কিন্তু শেষত গৈ নিৰ্বাচনী বৈতৰণি পাৰ হ'বলৈ তেওঁলোকক মুছলমানৰে ভোট লগা হৈছে আগদুৱাৰী দি নহয় পাঁচদুৱাৰী দি তেওঁলোকে বিচাৰিছে মুছলমানৰ ভোট